Hello guys, welcome to Next Gen Creatives Assam. আজি মই আপোনাক দেখুৱাম আপুনি নিজৰ বিজনেছৰ কাৰণে বা যদি আপোনাৰ নিজৰ কিবা পাৰ্সোনাল বস্তু আছে মানে পাৰ্সোনাল জায়গা আছে যদি আপুনি গুগল ম্যাপত লিষ্ট কৰিব বিচাৰে কেনেকৈ কৰিব পাৰে এটা গুগল ম্যাপছত আপোনাৰ বিজনেছটো থাকা বহুত ইম্পৰ্টেন্ট হয় কাৰণ বেনিফিট থাকে আৰু ভাবিলক কোনোবা যদি আপোনাৰ দোকানত ভিজিট কৰিব বিচাৰে আৰু লোকেশনটো নাজানে ক'ত আছে সিম্পলি হতে আপোনাৰ বিজনেছৰ নামটো বা দোকানৰ নামটো গুগল ম্যাপছত সাৰ্চ কৰিলে আপোনাৰ লোকেশনত আহি পাই যাব মানে দেখি পাই যাব যে কোনখিনেদি গলে আপোনাৰ লোকেশনত যাব পাৰিব আৰু ভাবিলক কোনোবা যদি নতুন মানুহ আহিছে আপোনাৰ লোকেশনত আৰু হিয়তে মানে যদি কিবা দোকান নাজানে তেতিয়া ম্যাপছত সাৰ্চ কৰে ন যে গ্ৰোসাৰী ষ্ট'ৰ নিয়াৰ মি বা জিম নিয়াৰ মি সো হেতু কেতিয়া দেখি পাই যদি আপুনি গুগল ম্যাপছত বা গুগলত আপোনাৰ বিজনেছটো এড কৰে এতিয়া মই আপোনাক দেখুৱাম আপুনি কেনেকৈ বহুত ইজিলি আপুনি নিজৰ বিজনেছটো গুগল ম্যাপছত এড কৰিব পাৰে সিম্পলি আপুনি গুগল খুলি ল'ব আপোনাৰ মোবাইলত বা আপোনাৰ ল্যাপটপত এতিয়া আপোনাৰ মোবাইল যদি আছে মোবাইলতে কৰিব পাৰে যিহেতু মই ল্যাপটপত কৰি আছো সেইকাৰণে মই ল্যাপটপত সাৰ্চ কৰিম গুগল ম্যাপছ এতিয়া আপুনি যদি মোবাইলত কৰি আছে তেনে সাৰ্চ কৰিব নালাগে গুগল ম্যাপছ এপ আপোনাৰ থাকিব অলৰেডি ইনষ্টল থাকিব মোবাইলতে তাতে আপুনি ক্লিক কৰি ল'ব এতিয়া আপুনি যদি গুগলত সাৰ্চ কৰি আছে তেনে গুগল ম্যাপছত ফাৰ্স্ট লিংকতে গুগল ম্যাপছ বুলি আহি যাব তাৰ পিছত আপুনি চাব পাৰে গুগল ম্যাপছটো খুলি গৈছে সো ইয়াত বেলেগ বেলেগ ষ্টাৰ লোকেশনৰ দিয়া আছে তাৰ পিছত আপুনি ক'ত যাব লাগিব আপুনি চাব পাৰে ইয়াত আপোনাৰ তিনটা ডট আছে তাত যাব লাগিব আপোনাক মোবাইলত যদি আছে আপুনি কন্ট্ৰিবিউট বুলি প্লে এটা প্লাস সিম্বল পাব তাতে ক্লিক কৰি ল'ব সো ইয়াত আপোনাৰ সিম্পলি লিখা আছে চাব পাৰে এড ইয়োৰ বিজনেছ বুলি প্লে সো আমি ইয়াত এড ইয়োৰ বিজনেছৰ ক্লিক কৰি দিম আৰু মোবাইলতো আপুনি এড প্লেস বুলি প্লে অপশন পাই যাব এতিয়া আপোনাৰ আহিছে বিজনেছ নেম বুলি সো লক্ষ্মী ষ্ট'ৰ বুলি দি দিছো সো এইটো আমাৰ বিজনেছ নেম হয় আপোনাৰ যদি জিম আছে বা কিবা বিজনেছ আছে বিজনেছৰ নামটো ইয়াত এড কৰি দিব এতিয়া বিজনেছ ক্যাটেগৰী সো কোনটো ক্যাটেগৰী বিজনেছ হয় ফেশন হয় নে ফিটনেছৰ হয় নে কিহৰ হয় বা যদি আপোনাৰ টিউশন চেণ্টাৰ হয় তেনে এডুকেশ্যন বুলি দিব পাৰে সো লক্ষ্মী ষ্ট'ৰ মই গ্ৰোসাৰী বুলি দি দিছো গ্ৰোসাৰী সো ইণ্ডিয়ান গ্ৰোসাৰী শ্বপ বা গ্ৰোসাৰী ডেলিভাৰী সাৰ্ভিস দিব পাৰে যদি আপুনি ডেলিভাৰীও প্ৰভাইড কৰে সো মই সিম্পলি ইণ্ডিয়ান গ্ৰোসাৰী শ্বপ বুলি দি দিছো তাৰ পিছত আপুনি নেক্সট কৰিব পাৰে এতিয়া আপোনাৰ আহিব ডু ইউ ৱান্ট টু এড এ লোকেশন কাস্টমাৰ্স ক্যান ভিজিট লাইক এ ষ্ট'ৰ অৰ অফিস সো আপোনাৰ লোকেশনত কাস্টমাৰ ভিজিট কৰিব লাগে নে নাই সো অবভিয়াসলি লাগে সেইকাৰণে আমি লিষ্ট কৰি আছো সেইকাৰণে ইয়েস আপুনি কৰি দিব পাৰে নেক্সট এন্টাৰ ইয়োৰ বিজনেছ এড্ৰেছ সো আপুনি এড্ৰেছটো আপোনাৰ যোনটো এড্ৰেছ হয় এইটো আপুনি এড কৰি দিব সো ফৰ এক্সাম্পল মই এই লক্ষ্মী ষ্ট'ৰ আপোনাৰ কাৰণে এক্সাম্পল দি আছো সো ষ্ট্ৰীট মই দি দিছো আপোনাৰ তেজপুৰ বুলি প্লে বা বালিপাৰা বুলি দি দিছো আৰু সিটি দি দিছো মই তেজপুৰ তেনেকৈ পিন কোড এতিয়া পিন কোড আপোনাৰ জায়গাৰ যোনটো পিন কোড হয় এটো দি দিব আৰু ষ্টেটটো যেহেতু আসাম হয় সো আসাম বুলি এড কৰি দিব পাৰে যদি আপোনাৰ ষ্টেট বেলেগ হয় বেলেগ জায়গাত আপোনাৰ বিজনেছটো আছে হেতু আপুনি এড্ৰেছটো এড কৰি দিব নেক্সট আপুনি নেক্সট ক্লিক কৰিব মোবাইলটো একদম সেম হয় আপুনি জাস্ট যোনখিনি অপশনস আহি যায় সেইখিনি আপুনি ক্লিক কৰিলে হ'ল এটা ইয়াত কেইটামান অপশনস আছে এইটো হয় নেকি বুলি বলে আপোনাক দেখুৱাই দিব মানে যে এইকেইটা হয় নেকি কাৰণ এইকেইটা অলৰেডি কোনোবাই লিষ্ট কৰি থৈছে সো ইয়াৰ পৰা বিচাৰিব যদি নহয় আপোনাৰ তাৰ মানে আপোনাৰ বিজনেছটো লিষ্টেড নাই তাৰপিছত আপুনি নিজে মানে এটো এড কৰিব পাৰে এতিয়া নন অফ দিস আমি কৰি দিছো কাৰণ ইয়াৰ পৰা এটাও নহয় আমাৰ নেক্সট এতিয়া প্লেস ইয়োৰ পিন বুলি দিছে সো আমাৰ ইয়াত আপুনি চাইছে বালিপাৰা যিহেতু দিছিলো বালিপাৰাত আহি গৈছে সো এইটো লোকেশন হয় নেকি বুলি খুদিছে সো আপুনি ইয়াত কনফাৰ্ম কৰি দিব পাৰে সো বালিপাৰাত আহি প্লাই যদি কোনোবাই লক্ষ্মী ষ্ট'ৰ বুলি টাইপ কৰে তেতিয়া হলে আপোনাৰ বিজনেছটো দেখি পাব ডু ইউ provide deliveries or home এণ্ড অফিস ভিজিটস
চ' আমি ডেলিভাৰীজ প্ৰভাইড কৰোঁ নেকি বুলি কৈছে। চ' আপুনি যদি কৰে য়েছ দিব, যদি নকৰে ন' বুলি দি দিব। তাৰপিছত হোৱাট কণ্টেক্ট ডিটেইলছ ডু ইউ ৱান্ট টু শ্ব' টু কাষ্টমাৰ্ছ। ফোন নম্বৰ দেখাব বিচাৰিলে ফোন নম্বৰ দি দিব। যদি আপোনাৰ বিজনেছৰ ৱেবছাইট আছে তেতিয়া ৱেবছাইট দি দিব পাৰে। আৰু এড এ চেট, টেক্সট মেছেজ কৰিব পাৰে। আপুনি যদি টেক্সটত দিয়ে টেক্সট মেছেজ আহি যাব, বা হোৱাটছএপ যদি দিয়ে হোৱাটছএপত মেছেজ কাষ্টমাৰে আপোনাক দিব পাৰিব। চ' এইটো আপুনি এড কৰি দিব, তেতিয়া মানে কাষ্টমাৰ্ছে ডাইৰেক্ট আপোনাক কণ্টেক্ট কৰিব পাৰিব। এতিয়াৰ কাৰণে মই স্কিপ কৰি দিছোঁ, চাব পাৰে। এনেকুৱাকৈ আপুনি নিজৰ বিজনেছৰ চব ডিটেইলছ দি পেলাই এড কৰিব পাৰে। এতিয়া চাব পাৰে গোটেইখিনি হৈ গ'ল। ইউ আৰ ভেৰিফাইড নাও, ইউ কেন ৰিপ্লাই টু ৰিভিউজ, টাৰ্ণ অন চেটছ এণ্ড মোৰ। অ'কে, চ' চিম্পলি নেক্সট। এতিয়া ভেৰিফাই ইয়াত লগে লগে হৈ গৈছে, আপোনাৰ অলপ সময় ল'ব পাৰে বা লগে লগে হৈ যাব পাৰে। চ' আমি নেক্সট কৰি চাম এতিয়া। এতিয়া আপুনি দিব লাগিব বিজনেছ আৱাৰ্ছ। চ' ফৰ এক্সাম্পল আপোনাৰ বিজনেছটো ফৰ এক্সাম্পল আপোনাৰ যদি জিম হয় তেতিয়াহ'লে ৰাতিপুৱা 6টাৰ পৰা খোলা থাকে, ৰাতি 9টামানলৈকে বা 10টামানলৈকে, তেনেকৈ আপুনি দিব পাৰে। আৰু ডেইজটো দিব পাৰে, যেনেকৈ ছানডে ক্ল'জ, তাৰপিছত মানডে টিউজডে ৱেডনেছডে এইবিলাক চব আপুনি অন কৰি দিব পাৰে। মানে এইটো ডিপেণ্ড কৰে আপোনাৰ বিজনেছৰ ওপৰত। চ' আপুনি এইটো বেছি ভালকৈ গম পাব। তাৰপিছত আপুনি নেক্সট কৰি দিব পাৰে। এতিয়া টাইমিঙো দিব কৈছে। চ' কেইটাত ষ্টাৰ্ট হয় ৰাতিপুৱা, আৰু কেইটাত আপোনাৰ, যেনেকৈ ফৰ এক্সাম্পল যিহেতু মই কৈছিলোঁ 6টাৰ পৰা ৰাতি 9টালৈকে খোলা থাকিব। চ' 9 PM আপুনি চাৰ্চ কৰি পেলাই এড কৰি দিব। চ' এনেকুৱাকৈ গোটেইখিনি এড আৱাৰ্ছ আপুনি কৰি দিব পাৰে। চ' গোটেইখিনিত আপুনি তেনেকৈ দি দিব। তেতিয়া আপুনি যদি দিব বিচাৰে দিব পাৰে, যদি দিব নিবিচাৰে নিদিলেও হ'ব। চ' মই এতিয়াৰ কাৰণে স্কিপ কৰি দিছোঁ। এতিয়া বিজনেছ ডিছক্ৰিপশ্যন আপুনি দিব পাৰে। ফৰ এক্সাম্পল আপোনাৰ যদি গ্ৰ'চাৰী ষ্ট'ৰ হয়, চ' আপোনাৰ কি কি এভেইলেবল থাকে, বা অল গ্ৰ'চাৰী আইটেমছ এভেইলেবল বুলিও লিখি দিব পাৰে, বা ডিটেইলত যদি কিবা লিখিব বিচাৰে। অ'কে, যদি আপুনি কিবা ডিটেইলত দিব বিচাৰে যাতে কাষ্টমাৰে চাই পেলাই পঢ়ি পেলাই ভাল পাওক, তেতিয়া সেইটোৱে দিব পাৰে। বা যদি দিব নিবিচাৰে স্কিপ কৰিব, মই নেক্সট কৰি দিছোঁ। চ' এতিয়া লাগিব এটা ফটো। চ' ফটো আপোনাৰ দোকানৰ আপুনি ক্লিক কৰি পেলাই ইমেজটো এড কৰিব পাৰে। অ'কে, চ' এতিয়া মোৰ বৰ্তমান ফটো নাই বুলি মই স্কিপ কৰি দিছোঁ। ফটো এড কৰিলে বেছি ভাল, কাৰণ অকল নামটো চাই পেলাই গম নাপাব পাৰে কাষ্টমাৰ্ছে। ফটো দেখিলে চিধা নামটো দেখিবই, প্লাছ ফটোটো দেখি পেলাই আপোনাৰ আইডেণ্টিফাই কৰিব পাৰিব আপোনাৰ জেগাটো। ইয়াত নেক্সট আছে এড ফটো অফ ইয়ৰ ষ্ট'ৰ। আকৌ তো চিলেক্ট ইমেজ, আপোনাৰ যদি মোবাইলত আছে বা লেপটপত আছে, য'তো আছে তাত এড কৰি ল'ব। চ' বৰ্তমান মই স্কিপ কৰি দিছোঁ। ইয়াত ক্লেইম ইয়ৰ 20,000 এডভাৰটাইজিং ক্ৰেডিট বুলি দিছে। ষ্টাৰ্টিঙত মানে এইটো আপোনাৰ গুগলৰ ফালৰ পৰাই দি দিয়ে এইটো। চ' যদি আপুনি কৰিব বিচাৰে এডভাৰটাইজিং তো কৰিব পাৰে। এক্সট্ৰা ক্ৰেডিট টাইপৰ দিছে আৰু মানে। চ' আমি এইবিলাক একো নালাগে, আমাক জাষ্ট লিষ্ট কৰিব লাগে। চ' আমি স্কিপ কৰি দিম। অ'কে, চ' গেট এ কাষ্টম ডমেইন অফ ইয়ৰ ৱেবছাইট নালাগে আমাক। চ' ইয়ৰ এডিটছ উইল বি ভিজিবল ওৱান্স ইউ আৰ ভেৰিফাইড। চ' আমি কণ্টিনিউ কৰি দিম। অ'কে, চ' এতিয়া গাইজ আমাৰ অলমষ্ট চব হৈ গৈছে। লক্ষ্মী ষ্ট'ৰ বুলি আহি গৈছে, নট পাব্লিকলি ভিজিবল আছে বৰ্তমান, এইটো ভেৰিফাই হৈ আছে এতিয়াও। চ' যেতিয়া ভেৰিফাই হৈ যাব তেতিয়া পাব্লিকলি ভিজিবল হৈ যাব। চ' আপুনি ফাৰ্ষ্টত যোনখিনি আপোনাৰ ফালেদি কৰিব লগা আছে গোটেইখিনি ডিটেইলছ আপুনি দি দিব। তাৰপিছত আপোনাৰ ভিজিবল এইটো হৈ যাব, যিহেতু আপুনি চাব পাৰে এড্ৰেছো দিয়া আছে। চ' তেনেকেই আপোনাৰ পাব্লিকলি ভিজিবল হৈ যাব। চ' আই হোপ আপুনি গম পালে কেনেকৈ এড কৰিব লাগে। তেনেকৈ মোবাইলতো আপুনি বহুত ধুনীয়াকৈ গম পাই যাব। জাষ্ট আপুনি ডিটেইলছখিনি ফিল কৰি পেলাই ভেৰিফাইৰ কাৰণে আপুনি পঠাই দিলে হ'ল। ইয়াত আপুনি চাব পাৰে দেখা আছে গুগল ইজ প্ৰচেছিং ভেৰিফিকেশ্যন। এক ছেকেণ্ড মই জুম কৰি দিছোঁ। ইট মে টেক্স আপ টু 5 days বুলি দিয়া আছে। চ' উইদিন 5 days ভেৰিফাই হৈ যাব। তাৰ আগতে হৈ যাব লাগে, বাট 5 daysটো মেক্সিমাম হয়। তাৰপিছত আমাৰ যোনটো আমি লিষ্ট কৰিছিলোঁ লক্ষ্মী ষ্ট'ৰটো, তো সেইটো লিষ্ট হৈ যাব।
চ' গাইজ আই হোপ আপোনালোকে বুজি পালে বহুত ভালকৈ আৰু এনেকুৱাই যদি টিপছ লাগে তেনে আপুনি নেক্সট জেন ক্ৰিয়েটিভ আছাম চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব প্লাছ ছ'চিয়েল মিডিয়াতো আমি এভেইলেবল আছোঁ চ' ফেচবুক আৰু ইনষ্টাগ্ৰামতো আপুনি ফ'ল' কৰি দিব চ' থেংক ইউ ভেৰি মাছ